গাইজ এয়া বনাই আছোঁ মানে মই বনোৱা নাই আজি মচিদাই বনাইছে কচু চাটনি ক'ব পাৰি কচুৰ ভুনা ক'ব পাৰি কি বা নাম কয় তাই চাটনি কৈ আছে বাৰু এয়া কচু শুকান মাছ কেনেকুৱাকৈ বনাইছোঁ কচুৰ পাত আৰু লগত ঠাৰি এইখিনি ধুনীয়াকৈ বইল কৰি ল'লোঁ অকণমান নিমখ দি কেনে তাৰপিছত দেখাই আছোঁ ৰ'ব কি দিছা আজি মচিদাই বনাব গাইজ তেল দিলোঁ তেল লগত পিঁয়াজটো ভাজি ল'লোঁ ফাৰ্ষ্টত ভাজি এতিয়া বিলাহী দিলোঁ আজি মানে মচিদাই বনাই আছে কচু ৰহুনো দিম নহৰু ৰহুনো আকৌ জলকীয়া গুড়া হালধি গুড়া ধনিয়া গুড়া এইবিলাক চব ৰেডি কৰি লৈছে লগতে শুকান মাছ ন শুকান মাছ কেঁচা জলকীয়া নিমখ এইবিলাক দি লাৰি চাৰি একটু শুকান বনাম কি বনাবা কি শুকান চাটনি বনাম শুকান চাটনি কচুৰ চাটনি শুকান মাছ দি কেনে মই মানে নাজানো মচিদাক আজি বনাব দিছোঁ তাই জানে এইবিলাক বনাব নিমখ দিছা দিয়া নিমখটো ইয়াতে দি দিম এইপিনে পিঁয়াজটো হৈ গৈছে চাগে এইটো বিলাহীটো এতিয়া আৰু এইবিলাক দি দিম মিক্স চব মছলা লগত শুকান মাছ অকণমান গৰম পানী দিলোঁ এইবিলাক মানে সিজিব কাৰণে এইবিলাক দিয়াৰ পিছত যেতিয়া হৈ যাব এতিয়া আকৌ কচুৰ পাতবিলাক দি দিম কচুৰ পাত চাত চব মিলাই আমাৰ নিজৰ গছৰ ন নিজৰ গছৰ এতিয়া অকণমান ঢাকি দিওঁ এতিয়া হৈ গৈছে ন খুন্দি ললি হৈ গৈছে আধা হৈছে মচিদা আজি মানে ফূৰ্তিত বনাই আছে আৰু কচু আজি মচিদাকে বনাব দিছোঁ কচুটো দিব হৈছে চাগে ন অলপ ভুনিব লাগিব মচিদাই জলকীয়াও দিছে পুৰা কেঁচা জলকীয়া জ্বলা তলা দিলে মানে টেষ্টি লাগব খাই কিনে কচুত এনেও জ্বলাটোৱে ভাল লাগেতো লগত নেমুৰ পাত লৈছিলা নহয় নেমুৰ পাতটো লাষ্টত দিম নেমুৰ পাতো দিবা ন লাষ্টত দিম মানে এটা স্মেল ওলাব সেন্টটো ধুনীয়া গোন্ধ ওলাব সেইকাৰণে মানে নেমুৰ পাতটো দিম পিছত দিম লাষ্টত এতিয়া এই কচুৰ পাতবিলাক দিছোঁ যিটো মানে বইল কৰি ৰাখিছিলোঁ ন আগত বইল কৰি ৰাখিলোঁ এতিয়া আৰু এইটো দি লাৰি চাৰি লাষ্টত অলপ এইটো দি দিম নেমুৰ পাতটো দেওয়াৰ পিছত মানে হৈ যাব চব্জিটো ৰেডি হৈ যাব পিছত মানে ভাতৰ লগত খাব পাৰিব ৰুটিৰ লগত খাব পাৰিব এনে খাব পাৰিব মানে যাৰ যেনেকৈ মন যায় ভাতেৰে খালি বেছি ভাল লাগে গৰম ভাত দি ন গৰম ভাতে দি হ'লে আৰু বেছি টেষ্টি লাগে গৰম ভাতে দি গৰম ৰুটি এইটো দি হয় নেকি ৰুটি দিও ভাল লাগে বোলে এইজনী ইয়াসমিন এইফালে আছোন ইয়াসমিন তাই দৌৰিলে লাজ লাগে তাই অলপ দাখি দিওঁ মানে অলপ ভিজাই লৈছোঁ আৰু অকণমান ভিজাই ল'লে হ'ল আৰু অলপ সিজিব লাগিব এনেতো আগতে আমি বইল কৰি লৈছোঁ ন কম কৰিছোঁ হাফ বইল কৰিছিলোঁ এতিয়া মানে পুৰা সিজিব দিম আৰু এয়া এতিয়া কম জুইত অকণমান গেছটো কমাই দিওঁ 5 মিনিটমান এনেকুৱা ঢাকি ৰাখিলে হৈ যাব ন এতিয়া অলপ লৰাচৰি দিলোঁ সিজি গ'লে আদা এতিয়া আৰু নেমুৰ পাত চাত দিম দি কিনি অলপ টাইম ৰাখি নমাই দিম এনেকৈ অলপ দিব আৰু 5 মিনিটমান লাগিব চাগে 5 মিনিটমান লাগিব মানে পানীটো শুকাই যাব লাগিব শুকাই যাব তেতিয়া ধুনীয়া মানে ড্ৰাই হ'লে বেছি ভাল লাগিব ন
চাটনিৰ নিচিনা চাটনিৰ নিচিনা হ'ব খোৱাতে অলপ টেষ্টি হ'ব লগতে ইয়াৰ নেমুৰ পাত নেমুৰ পাতটো দিম এতিয়া নেমুৰ পাতটো দিলে বহুত বেছি ভাল লাগিব গোন্ধটো বহুত বেছি ভাল লাগিব এতিয়া হৈ গৈছে নেমুৰ পাতটো দি কিনি আৰু অলপ টাইম ঢাকি দিম পানীটো খালি শুকাই যাব নেমুৰ পাতখিনি দিয়া হ'ল গাইজ মানে ভিডিঅ'টো কৰা নহ'লে বাৰু এয়া মচিডা ৰেডি হৈ গ'ল ন ৰেডি হৈ গ'ল অকণমান ঠাণ্ডা হ'ব দিলে হ'ল খালি অফ কৰি দিলে হ'ল ঠাণ্ডা হ'ব হৈ গৈছে গাইজ এয়া ধুনীয়া হৈছে একদম টেষ্টি দেখিলে গম পায় অলপ মই টেষ্ট কৰিছোঁ বাৰু আগতে মচিদাই গৈছিলে নিমখ চিমখ ধুনীয়া হৈছে আৰু ঠাণ্ডা হ'লে বেছি ভাল লাগিব গাইজ বাকী ভিডিঅ'টো কেনেকুৱা লাগিলে আমাৰ জনাব এতিয়া খাবৰ কাৰণে গাইজ পূৰা ৰেডি হৈ গ'ল শুকান মাছৰ গোন্ধ লগত নেমুৰ পাতৰ গোন্ধ মলমলাই আছে গোটেই ৰুম মানে বাকী কেনেকুৱা লাগিছে জনাব ভাল লাগিব থেংক ইউ বাই বাই